রাজ্যজুড়ি উদযাপিত হল অসম আৰক্ষী দিবস। অসম আৰক্ষীৰ পতাকাৰ তলত সংকল্পবদ্ধ হল প্ৰতিগৰাকী জোৱান। নাগৰিকৰ সুৰক্ষাৰ প্ৰতি কাম কৰি যোৱাৰ পণ সঞ্চালক প্ৰধানৰ। আমি যিখিনি পাৰোঁ আমি সদায় কৰি যাম আৰু অসমক আমি যেনেকুৱা এতিয়া এটা শান্তি পৰিৱেশ আহিছে সেইটো আমি বজাই ৰাখিবলৈ সম্পূৰ্ণ চেষ্টা। এনেদৰে অসম আৰক্ষী দিৱসত নাগৰিকৰ সুৰক্ষাৰ বাবে কাম কৰি যোৱাৰ সংকল্প ব্যক্ত কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। মঙলবাৰে এক বৰ্ষাসিক্ত পৰিৱেশত চতুৰ্থ অসম আৰক্ষী বাহিনীত কেন্দ্ৰীয়ভাৱে উদযাপিত হয় অসম আৰক্ষী দিৱস। এই আৰক্ষী দিৱসত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে ৰাজ্যপাল লক্ষণ প্ৰসাদ আচাৰ্যই। প্ৰথমে অসম আৰক্ষীৰ বহুকেইটা বেটেলিয়নৰ অভিবাদন গ্ৰহণ কৰে ৰাজ্যপালে, য'ত আৰক্ষীৰ মহিলা কামাণ্ডৰো কেইবাটাও দলে অংশ লয়। এই অনুষ্ঠানত অংশ লৈ ৰাজ্যপালজনে অসম আৰক্ষীৰ গৌৰৱময় ইতিহাসৰ কথা সোঁৱৰে। ৰাইজৰ সুৰক্ষাৰ বাবে অসম আৰক্ষীয়ে দিয়া আত্মবলিদানৰ কথাও শ্ৰদ্ধাৰে সোঁৱৰিলে ৰাজ্যপালে। আৰক্ষীৰ অভিবাদনৰ পাছতে মণিপুৰ আৰক্ষী আৰু অসম আৰক্ষীয়ে যৌথভাৱে বিভিন্ন শাৰীৰিক ক্ৰীড়া প্ৰদৰ্শন কৰে, যি দৃশ্যই মুগ্ধ কৰিলে উপস্থিত সকলোকে। অনুষ্ঠানৰ শেষত উপস্থিত সকলো আৰক্ষী বিষয়াক দুৰ্নীতি অনিয়মৰ বিৰুদ্ধে শপথ বাক্য পাঠ কৰোৱায়। কেৱল গুৱাহাটী মহানগৰীতে নহয়, ৰাজ্যৰ বিভিন্ন প্ৰান্তত জাক জমকতাৰে আৰক্ষীৰ লোকসকলে পালন কৰে অসম আৰক্ষী দিৱস। সকলোৱে আজিৰ দিনটোত অসম আৰক্ষীৰ গৌৰৱময় ইতিহাসৰ কথা পুনৰ এবাৰ সোঁৱৰে। প্ৰিন্সি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।